চ্যানেললে আপোনালোকক স্বাগতম। আজি মই আপোনালোকলৈ নতুন এটা ব্লগ লৈ আহিছোঁ। ফ্ৰেণ্ডছ, আগৰ ব্লগটোত গম পাইছিলে যে মই মাৰ ঘৰত আছিলোঁ, মানে আগৰ ব্লগটোত আপোনালোকক দেখুৱাইছিলোঁ মোৰ মাৰ ঘৰৰ প্ৰাকৃতিক পৰিৱেশ। আৰু মাৰ ঘৰৰ পৰা যিহেতু কালি আহিলোঁ আৰু মাৰ ঘৰলৈ গ'লেতো টোপোলা অনাও হয়, মৰমৰ টোপোলা। এইবাৰ মৰমৰ টোপোলাত মই নিজে লৈ আহিছোঁ কিছুমান ফুলগছ আৰু কিছুমান শাকৰ গুটি, যিহেতু মোৰ এইকেইদিন এটা চখ উঠিছে যে ফুলগছ ৰোৱা। আৰু সেইবাবে ক'ৰবাত যদি ফুল দেখোঁ, ফুল ননাকৈ একদমেই নাথাকোঁ। যিহেতু মাৰ ঘৰৰ ফুল কিয় নানিম, নিশ্চয় আনিব লাগিব। এতিয়া ফুলখিনি আনিলোঁ হয়, এতিয়া লগাব লাগিব। তেনেহ'লে তাকে দেখুৱাবলৈ আজি মই এই ব্লগটো প্ৰস্তুত কৰিলোঁ আৰু কিবা কিবি দেখি যাব। ঠিক আছে, চাই থাকোঁ আহক মোৰ ব্লগটো। ভাগৰ লাগি গ'ল দেই, মানে কাম আৰম্ভ হোৱাই নাই, ভাগৰ লাগিবলৈ ষ্টাৰ্ট হ'লেই মোৰ। আজি ইমান বতৰটো ভাল লাগিছে, মানে ৰ'দো নাই আৰু মানে বৰষুণো নাই, একদম ঠাণ্ডা বতাহ, হাৱা মাৰি আছে চাদৰ ওপৰত। ইয়াতে মই এতিয়া ফুল লগাম। বিশেষকৈ ফুলবিলাক মই চাদৰ ওপৰতে লগাওঁ, অন্যান্য শাক পাচলি খেতি চাদৰ ওপৰতে কৰোঁ। আগৰ ভিডিঅ'ত দেখাইছিলোঁ মই কৰা পাচলি বাগিচা, এতিয়া আৰু অলপ যত্ন লওঁ আৰু কিবাকিবি নতুন নতুন পুলি আনিছোঁ, আজি সেইবোৰ লগাম। তাকে আপোনালোকক দেখুৱাম, চাই থাকিব ব্লগটো একেবাৰে লাষ্টলৈকে। ঠিক আছে, আহক। ঘৰলৈ যাওঁতে মা ফুলনিবাৰৰ পৰা মই কেইবাবিধৰো ফুল আনিলোঁ। এইফালে এইটো আনিছোঁ নেমু টেঙাৰ পুলি, কাজি নেমু। তাৰপাছত এইপাছত এইটো এটা আনিছোঁ মই, কি ফুল নাজানো, ভাইলেট কালাৰ ফুল। এইটো হৈছে স্নেক প্লেণ্ট, সৰু স্নেক প্লেণ্ট। তাৰপাছত এয়া হৈছে ক্ৰিচেণ্টিমাম ইন্দ্ৰমালতী বুলিও কয়, ইয়াত হোৱাইট কালাৰ আৰু পিংক কালাৰ দুয়োটা আছে। তাৰপাছত এইফালে এইটো আনিছোঁ অশোক ফুলৰ পুলি, পিংক কালাৰৰ ফুলে অশোকটো বহুত ফুলে। আৰু এইটো কি ফুলৰ নামটো নাজানো, এইটো ভাইলেট কালাৰ ফুলে আৰু মাজে মাজে হোৱাইট কালাৰো ফুলে। আৰু এইটো লতাই বগাই যোৱা ফুল, এইটো ৰেড কালাৰ ফুলে। আৰু এইটো হৈছে নয়নতৰা, দুটা কালাৰ ফুলে, মাজত হোৱাইট কালাৰ তাৰপাছত পিংক কালাৰ চাইডটো। তাৰপাছত এইটো হৈছে বেগনীয়া ফুল, এইটো টাবত বৰ ধুনীয়া হয় দেখিবলৈ। তাৰপাছত এইফালে এইখিনি আনিছোঁ নাইন অ' ক্লক ফুল, এইখিনি হালধীয়া, এটা মাল্টি কালাৰ আছে। তাৰপাছত এইফালে আনিছোঁ কণ জলকীয়া, জলকীয়া দুবিধ আছে, বাট একেবাৰে সৰু জলকীয়াটো আৰু তাতকৈ অকণমান ডাঙৰটো। তাৰপিছত এইফালে আনিছোঁ লাও গুটি আনিছোঁ, এইটো হৈছে চটপটি গুটি। তাৰপিছতে ভাত কেৰেলা আলু চফা কৰোঁ আৰু এইটো লাগে, এইবিলাক টাপ বিচাৰি বিচাৰি টাপ উলিয়ালোগৈ আৰু এইকেইটা। এতিয়া এইখিনি চাফা কৰি ইয়াত মাটি ভৰাই অলপ খুচৰি ফুলবোৰ লগাই দিব লাগিব। ফুল লগাব পাৰি, মই এইবোৰ পেলাই নিদিওঁ, এইবোৰ কাটি কাটি এনেকৈ ইয়াত কাটি দিছোঁ, কাটি কাটি ফুল লগাইছোঁ। আকৌ শাকৰ খেতি কিবাকিবি কৰিছোঁ, ডাংবডি লগাইছিলোঁ, ডাংবডি এইবাৰ বহুত খোৱালে দেই, মিঠাতেলৰ গিলানত দিয়ে লগাই মই ডাংবডি হৈছিলোঁ এইবাৰ। কি হয় অ' এইটো, অ' এইটো হৈছে এটা কালপ্ৰিট, মানে বিছা, এইটো একদম বিৰাট বেয়া পাওঁ, নিষ্টকাৰী এটা প্ৰাণী। এতিয়া মই এটা টাববিলাকত এনেদৰে মাটিবোৰ মিলাই লৈছোঁ, মানে মই এইটো টাবত মাটি অলপ বেছি আছিলে, সেইটো কাৰণে এইটো টাবলৈ মই ট্ৰেঞ্চফাৰ কৰিছোঁ। আৰু ইয়াত মই লৈছোঁ গোবৰ আৰু মাটি, এতিয়া এনেকৈ মই মিক্স কৰি টাববোৰ ঠিক কৰি লৈছোঁ। এয়া মোৰ টাব ৰেডি কৰা হৈ গ'ল, চাফা চিকুণ কৰিলোঁ আৰু জোখমতে মাটিবোৰ দিলোঁ। এতিয়া মই ইয়াত পুলিবোৰ লগাই যাম। এয়া অঁ এইটো হৈছে এটা ভাতকেৰেলা আলু, ভাতকেৰেলা আগল আলুটো আগতেও লগাইছোঁ, এনেদৰে মাটিত খুচি দিছোঁ আৰু মই পানী নপৰা জেগাত থৈ দিম, পানী পৰিলেতো গেলি যোৱা চান্স থাকে, সেইটো কাৰণে পানী নপৰা জেগাত থৈ দিম। আৰু এতিয়া ইয়াত লগাইছোঁ মই এইটো ইন্দ্ৰমালতী, ক্ৰিচেণ্টিমাম লগাই থৈছোঁ, একেলগে কেইবাটাও লগাই দিছোঁ। তাৰপিছত কেইদিনমানৰ পাছত যেতিয়া তলত শিপাবোৰ গৈ যাব বেলেগত লগাম। এইটো হৈছে আকৌ লগাই যোৱা, মানে লতা বগাই যোৱা ফুলটো, নামটো নাজানো, ইয়াত লগাই দিছোঁ। তাৰপিছত মাটিখিনি অলপ খুচৰি লওঁ, এইটো ইয়াত লগাম মই, এইটো কি ফুল নাম নাজানো, বৰ ধুনীয়া ফুলে, বেগুনীয়া বেগুনীয়া ফুলে লগাই ল'লোঁ। তাৰপাছত এইটো লগাইছোঁ নাইন অ' ক্লক, এইটো য়েল্ল' কালাৰ, মোৰ ওচৰত পিংক কালাৰ আছে, য়েল্ল' কালাৰ নাছিলে, সেইকাৰণে ঘৰৰ পৰা লৈ আহিলোঁ,
মাংসখিনি গুটি গুটি দিম। একেবাৰে এটো লগাবলৈ সহজ আৰু পটককে হয়। ইয়া ৰেডি হৈ গ'ল। তাৰ পাছত ইয়াত লগাম এইটো এটা 9 o'clock। দুটা কালাৰ আছে, এটা হোৱাইট কালাৰ আৰু পিংক কালাৰ। ভাল লাগে দেখিবলৈ। এনেকৈ লগাই ল'লোঁ, এইখিনি ৰেডি হৈ গ'ল। তাৰ পাছত ইফালে লগাম এইটো স্মল স্নেক প্লেট। ডাঙৰটো আছে, এইটো দীঘল দীঘল হৈ যায়, এইটো নাছিল, এইটো লগাই লৈছোঁ। হৈ গ'ল এইটো লগাই। তাৰপাছত ইয়াত লগাম এইটো কি ফুল নাজানো, ভায়লেট কালাৰ ফুলে, বহুত ভাল লাগে দেখিবলৈ, জোপোৱা হৈ যায়, এইটো লগাই থৈ দিওঁ। তাৰপাছত এইটো পাতটো, ঠাণ্ডা দিনৰ ৰেড কালাৰ হয়, নামটো নাজানো দেই, মই লৈ আহিছোঁ। প্ৰায়বোৰ ফুলৰ মই নামেই নাজানো, ফুল ভাল পাওঁ কৈছোঁহে। এইটো হৈছে নয়নতৰা, নতুনকৈ চব উঠিছে যে সেইটো কাৰণে লাহে লাহে শিকিমগৈ আৰু ফুলবোৰ। আৰু এইটো হৈছে গুলপীয়া ফুল, একদম একুৰেট নামটো মই নাজানো, গুলপীয়া গুলপীয়া ফুলে। তাৰপিছত এই জলকীয়াখিনি ঠিক কৰি লওঁ। এই জলকীয়াখিনিৰ পৰা কেইটামান মই কাজলকীয়া বাচি লৈ ইয়াৰ পৰা মই গুটিখিনি উলিয়াইছোঁ। এইটো বৰ ভয় লাগে দেই, কৰিলে চেচ আৰু, সেইকাৰণে কটাৰীৰ সহায়ত ফালি পিনে এনেকৈ কৰিলোঁ। গুটিবোৰ এনেদৰে উলিয়াই লৈছোঁ, শুকুৱাই ল'লে ভাল হয়। মই শুকোৱা নাই, এনেকৈ ডাইৰেক্ট দি দিম। বাকী এইখিনি ঠিক কৰি ল'লোঁ, দি পিনে এনেকৈ মেলি দি পিনে এনেকৈ ভৰাই দিছোঁ আৰু মাটিৰ তলত, এনেকৈ ফুটি দিছোঁ। বেছি তলতো ফুটিব নালাগে। আৰু এইটো এটা বস্তু চাওক, এইটো মই তাপ হিচাপে লৈছোঁ, এইটো হৈছে ফিল্টাৰ, মোৰ ফিল্টাৰ আছিলে তাত। তাৰপিছত ধৰক এইটো লাওগুটি, লাওগুটি এনেকৈ দি দিম, ওলালে হয় আৰু। বহুত গৰম উঠিছে, এফালে ৰ'দো ওলাইছে এতিয়া লাহে লাহে। আৰু এটা বস্তু আছে, সেইটো ৰুই হৈ গ'ল চৰকাৰটো, ইয়াত এইকেইটা টেঙা পুলি ৰুম হ'লে হয় আৰু দেই, নহ'লে বৰ বেয়া লাগে। এইটো টেঙা পুলি ইয়াতো লগাই দিম। ওচৰতে আৰু এটা লগাই দিওঁ, এইটো না শিপাডাল বেছি ভাল নহয়, হ'ব না নহ'ব নাজানো, লগাই দিওঁ। এইখিনি কি বাৰু জানেনে, এইখিনি হৈছে বেঙেনা গুটি। বেঙেনা এটা বুঢ়া কৰি থৈছিলোঁ, এতিয়া গুটিবোৰ ওলাইছে। এইফালে মাটি ঠিক কৰি থৈছোঁ, ইয়াতে বেঙেনা গুটিবোৰ সিঁচি দিওঁ বুলি ভাবিছোঁ, মানে পচাম আৰু গুটিটাৰ পৰা পুলি ওলাব, লগতে কৰি পেলাওঁ আৰু কামটো। এনেকৈ মই বেঙেনা গুটিবোৰ সিঁচি দিলোঁ। এয়া হৈ গৈছে মোৰ টাব ৰেডি হৈ গ'ল, ফুল লগোৱা ফুলৰ কামটো বা তেনেধৰণে আৰু ভাল হ'লে। এতিয়া আৰু চাফা কৰা দায়িত্বটো আহিছে, চাফা কৰিব লাগিব গোটেই লেতেৰা হৈ গ'ল। এইবিলাক চাফা কৰোঁতে বনবোৰ আঁতৰালোঁ, গোটেইবোৰ শাৰী কাচি চাফা কৰি টাববোৰ ঠাই ঠাই থ'ম, আৰু তাৰপাছত আকৌ ব্লগ বনাম। ঠিক আছে, নাযাব দেই, ৰৈ থাকক। এতিয়া কাম বন কৰি আজৰি হৈ ল'লোঁ আৰু খাই বৈ ল'লোঁ। এতিয়া আকৌ ছোৱালীয়ে কৈছে কি তাই বোলে কেক খায়, কেক মানে চকলেট কেক, চকলেট কেক বনাই দিব লাগে। মই কৈছোঁ ঠিক আছে বনাই দিম। তাৰোপৰি মানে তাই মানে এইকেইদিন মোৰ লগত যোৱা নাছিলে, মই অকলে গৈছিলোঁ, তাইক আইতাকৰ লগত থৈ গৈছিলোঁ। এতিয়া মানে তাই কেক খায়, সেইটো কাৰণে এতিয়া মানে কেক বনাবই লাগিব, যিহেতু ইমান দিনৰ মোৰ তাই মাকক লগ পাইছে, বনাব লাগিবই। কি কয় তেনেহ'লে, আহক কেকটো ৰেডি কৰোঁ। চকলেট কেক বনাবলৈ আমাক লাগিব, চকলেট কেক বনাবলৈ আমাক লাগিব চকলেট বিস্কুট, যিকোনো পেকেটৰ হ'লেই হৈ যায়, মই এইটো এনেকুৱা পেকেট এটা লৈছোঁ, নামটো কি আছিলে পাহৰি থাকিলোঁ। তাৰপিছত গাখীৰ লাগিব, তাৰপিছত বেকিং পাউডাৰ, তাৰপিছত লাগিব চেনি, যিটো আনি মই এতিয়া ইয়াত আনিবলৈ পাহৰিলোঁ। এয়া এটা বাতিত মই বিস্কুটখিনি বাকি লৈছোঁ, তাৰপিছত ইয়াৰ ওপৰত মই 3 চামুচমান চেনি দি দিছোঁ। এতিয়া মই বিস্কুটখিনি মিক্সি ঢালি দিছোঁ আৰু এইখিনি মই গুড়ি কৰিম বিস্কুটখিনি। এয়া মই বিস্কুটখিনি গুড়ি কৰা হৈ গ'ল, এতিয়া মই কেকৰ বাবে বেটাৰখিনি ৰেডি কৰিম। এতিয়া ইয়াত গাখীৰ দিম, অলপ অলপকৈ গাখীৰ দিম, মই ইয়াত ভালকৈ ফাটিম বিস্কুটখিনি।
তারপরে একটা ব্লগ বনাম, ঠিক আছে, তারপর আজিলে বাই বাই।